কবিতাৰ শিৰোনাম বুকুৰ আপোন এমুঠি জোনা। কবি ৰূপক মজুমদাৰ। এজাক জোনাকে গালে মুখে চুমু পচাই, হাঁহিৰে ৰজন জনাই মিঠা সন্ধ্যাতি সজাই গলে, দিয়া না এপাচি শব্দৰ গুণগুণনি, চৌদিশ আমোল মোল হওক। তোমাৰ অস্তিত্বৰ শব্দৰ লহৰত চৌদিশত জংকাৰ তোলক। তোমাৰ অযুত কল্পনাৰ মিঠা মিঠা সপোনৰ অমিয়া আৱেশত মই মোৰ গালে মুখে ছটিওৱা মিঠা জোনাকৰ আৱেশ লৈ সমিধান দিলোঁ মাথোন। মোৰ সপোনৰ ৰামধেনু সাতুৰঙী বাসনাৰে মনৰ দিগন্ত প্ৰসাৰী হৃদয়তে থাকক দিয়া। পাৰাপাৰহীন অজস্ৰ জোৱাৰত যিদিনা থৌ কিবা থৌ শব্দৰ লহৰে হৃদয়ত জংকাৰ তুলিব, সেইদিনা তুমিও মোৰ সতে উটি পৰি মিলিত হবা পূৰ্ণ তৃপ্তিৰ চৰম আনন্দত।